everyone, good morning. Ki khobor hokolore bhale asena hokolo mur khobor bhale aru ami eta duijon ahisu potharole kar husband imanina mod ahise adlege mo pothar khon chabole jua nai take eta bhabisu pothar khon pa pa guria honge borokhon jehetu bohute di ase take papao kole je kheti ki hoy ase take sa hage ene ahisu aru moi mo aha kotha nasile tosapio ahisu logot iman din tu kotu furabole nibole para nai no Hekane koleno nibo etia borokhona botar geli ase etia pothare furabole nise hore na pothakon sa honge pothakon sa honge take etia ahi asu tesot breakfast bonalu khai bo ahisu ekdom ke khai etia jao aro goi pa apnalok dekham pothakon sai rikbo video to khekoleke eya etia ami pothar paluhi aro ekhini hoise amar kothia eya kothia ruise etia বেলেগকে কৰিব দি আছে আৰু পৰিবেশটো চাওকচোন ইমান বেছি ধুনীয়া নহয় আৰু এয়া হৈছে আমি দুটা একে পথাৰত বুকা খচকি খচকি আহিছোঁ ৰাস্তাত আৰু সেয়া এতিয়া আহি পাইছোঁ কোনোমতে অলপ টাইম ৰখি লৈছোঁ ৰখি পেলাই ৰাস্তাত যামগৈ আৰু আজি অহা নাই মানুহ এনেকৈ খেতি কৰিবলৈ আহিব চাগে কঠীয়া ডাঙৰ হোৱাৰ পিছত এতিয়া অকণ আহি পাইছোঁ ইমান গৰম কিন্তু এতিয়া ইমান ধুনীয়া বতাহ দি আছে নহয় হাজবেণ্ডক চাবলৈ দিছোঁ তেওঁক অৰ্ডাৰ দিবলৈ দিছোঁ আৰু কি খায় তেওঁ চাই আছে পুৰা এতিয়া মই ইয়াত বহি আছোঁ আৰু আমি অৰ্ডাৰ কৰিছিলোঁ এইটো বানানা চেক আৰু এইটো চকলেট চেক এয়া দুইটাই অৰ্ডাৰ কৰিছিলোঁ এতিয়া ধুনীয়াকৈ খাই লওঁ খাই কৰি দেখাই থাকিম এয়া আমাৰ আহি গ'ল আৰু চিকেন কাৰী দিছিলোঁ আৰু নান দিছিলোঁ এয়া এতিয়া হাজবেণ্ড বহি আছে ময়ো খাই লওঁ এতিয়া আমি আমি এতিয়া আহি পাইছোঁহি তাৰপিছত আহিছোঁ এতিয়া মুখ হাতকেইটা কাপোৰ চাপোৰ সলাই ধুই কৰি এতিয়া মই আমি লৈ আহিছিলোঁ এয়া মাংস ছাগলী মাংস
এতিয়া মই বনাও তেছন মায়ে ভাতটো বনালে আৰু ইয়াত মায়ে পিয়াজ কাটি আছে আৰু এইখিনি হৈছে আমাৰ যে সবজি তেছত ফল মূল সকলোখিনি বজাৰ কৰি আমি এতিয়া লৈছিলো ফেনাইল চেনাইল যি যত লাগে এই সকলোখিনি আজি বহুত বজাৰ কৰি লৈ আহিলো তেছত আপোনাকক দেখাইছো এতিয়া মই মাংসখিনি বনাইলো ভিডিঅটো চাই থাকক এয়া মোৰ মাংস আজি ৰেডি হৈ আছে আজি মই মাংস কুকাৰতে বনালোঁ এতিয়া মাংসখিনি পূৰা বহাই কৰি অলপ টাইম ভাজি লওঁ তাৰ লগতে এতিয়া সেয়া মায়ে চাহ বনালে তাকে চাহে খাব বোলো খাই লওঁ খাই কৰি তাৰপিছত বনাই থাকোঁ এয়া ভাত ৰেডি হৈ গ'ল মোৰ মাংস এয়া আৰু ইয়াত মায়ে খায়ে আছে আৰু এতিয়া মই খাই লওঁ এতিয়া আহি গ'লোঁ শুবলৈ ভাত পানী খাই বৈ আজৰি হৈ ধুনীয়াকৈ এতিয়া শুবলৈ আহিছোঁ আৰু অথনি বজাৰৰ পৰা কি কি আনিলোঁ শাক চব্জিখিনি আপোনালোকক দেখাইছোঁৱে আৰু কি কি আনিলোঁ সেইটো দেখাই দিওঁ একেবাৰে বোলো আৰু আনিলোঁ এয়া হৈছে দেখিছে নহয় এয়া বেছিভাগ কিন্তু খোৱা বস্তু হাজবেণ্ডৰে মই ইমান নাখাওঁ আৰু মই আনিছোঁ এইটো খুন্দনা এটা টিকলো চাই ইমান মৰম লাগিছে আৰু সেয়া আৰু এইটো চকলেট এটা আনিছিলোঁ দেই খাবলৈ মন গৈ আছিলে সেইকাৰণে এইটো আনিলোঁ তাৰপিছত আজি ল'লোঁ পাৱাৰ বেংক এটা কাৰণ বহুত প্ৰয়োজন হয় বানপানীৰ সময়ত আৰু এইবিলাক আনিছোঁ গিফ্টৰ কাৰণে বেলেগৰ কাৰণে আৰু আমাক মাতিছে কাৰোবাৰ ঘৰত সেইকাৰণে তেওঁলোকৰ কাৰণে আনিছোঁ তথাপিও এবাৰ ভিডিঅ'ত দেখাই দিলোঁ সেয়া এতিয়া শুই যাওঁ আজি ভিডিঅ'টো চাই যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব যিসকলে কৰা নাই এতিয়াও বাই ভালে থাকক সকলো আমিও ভালেই আছোঁ নতুন এটা ভিডিঅ'লৈ আকৌ আহিম বাই হেল্ল' এভৰিৱান কি খবৰ ভালে আছেনে সকলো মোৰ খবৰ ভালেই আৰু এতিয়া বহুদিনৰ মূৰত আজি ৰ'দটো অলপ দিছে এয়া দেখিছেনে ৰ'দটো অলপ দিছে মোৰ ঢেৰ কাপোৰ ধুব আছে কাপোৰ ধোৱাৰ আগতে মই ভাবিছোঁ হাজবেণ্ডক এটা প্ৰেংক কৰোঁ আৰু এইটো দেখিছে চাৰ্কলৰ ফেচ মাস্ক মানে তাকে লগাওঁ লগাই মানে ময়ো লগাম হাজবেণ্ডকো লগাই দিম আৰু লগাই পেলাই তেওঁক মানে দেখাম যে এইটো এৰুৱালে বহুত দুখ পায় তেওঁ গোটেই মুখখনত লগাম আৰু মই মানে অকণমান লগাই থৈ দিম মানে নাকটোতে তাৰপিছত তেওঁ মানে আজিলৈকে এইবিলাক লগাই কৰি পোৱা নাই লগাই বেয়াও পায় তথাপিও মই চেষ্টা কৰিম তেওঁ লগাই নলগাই চাওঁ আপোনালোককো ভিডিঅ'টো দেখাম দেই এইটোৱে হেৰি এটা লগাওঁগৈ বোলা ফেচ মাস্ক এটা ভালেই কিয় আহা বগা হ'ব অঁ বগা হ'বা দিয়া আহা মই ভিডিঅ'তে বনাই আছোঁ এইটো লগোৱা আৰু এয়া মোৰ লগাই হৈ গ'ল ধুনীয়াকৈ আৰু হাজবেণ্ডেও লগালে যে এতিয়া তেওঁক দেখাইছোঁ ৰ'ব আৰু এয়া হাজবেণ্ডক ধুনীয়াকৈ লগাই দিলোঁ তেওঁক গোটেই মুখখনলৈ লগাই দিছোঁ লগাই কৰি বহি আছে আৰু মই ইয়াত বহি আছোঁ আয়ো নাকটো